Hello everyone, welcome to Mind Blowing Math. তো আমি ইন্টিগ্ৰেশ্যন সলভ কৰিম এক্সাৰসাইজ 7.2 সো যোনে তোমালোক 12 এবাৰ দিবা বোৰ্ডছ CBSE হওক SEBA বোৰ্ড আমি দুটা বোৰ্ড একেলগে ফোকাস কৰিম বিকজ প্ৰবলেমবিলাকটো সেমে হয় তো যোনবোৰ ইম্পৰ্টেণ্ট কোৱেশ্চন এইবিলাক সলভ কৰাৰ লগতে আমি ট্ৰাই কৰিম যে গোটেই NCERT গোটেই যিমান ইন্টিগ্ৰেশ্যনৰ প্ৰবলেমছ আছে সেইবিলাক আমি ভালকে থিওৰি হতে ডিসকাস কৰিম সো that তোমালোক বুজিবৰ একো প্ৰবলেম নহয় ঠিক আছে সো ফাৰ্স্ট কোৱেশ্চনটো দিয়া আছে যে ইন্টিগ্ৰেশ্যন ফাইন্ড কৰিবলৈ twice x by 1 plus x square ঠিক আছে তো ফার্স্ট থিং ইজ এই কোৱেশ্চনটো বহুতে সলভ কৰিছে চাগে অলৰেডি যোনে সলভ কৰা নাই তোমালোকে চাই ল'ব আৰু যোনে সলভ কৰিছে তাতৰ কাৰণে এটা বহুত ইম্পৰ্টেণ্ট কথা মই ক'ব গৈছো আমি এই কোৱেশ্চনটো সাবস্টিটিউশন ইউজ কৰি কিনে সলভ কৰিম বা জিও ইউজ কৰি সলভ কৰিম ইন্টিগ্ৰেশ্যন অফ twice x upon 1 plus x square dx সবৰ মাইন্ডত এটা কোৱেশ্চন হদাই এৰাইজ হয় স্যাৰ সাবস্টিটিউশন কোনটো লম আৰু কিয় লম স্যাৰ এটো তো এনেকুৱা ধৰণৰ কোৱেশ্চন এৰাইজ হয় তো ইন্টিগ্ৰেশ্যন এটা বহুত লম্বা চ্যাপ্টাৰ হয় তো যাৰ ডিফাৰেন্সিয়েশন উইক আছে তাৰে ডিফাৰেন্সিয়েশনৰ ফৰ্মুলাস বিলাক এবাৰ ভালকে চোৱা ট্ৰিগোনোমেট্ৰি চ্যাপ্টাৰটো এবাৰ ভালকে ৰিভাইজ কৰা পাৰ্শিয়াল ফ্ৰেকশনৰ বিষয়ে আমি পঢ়িব লাগিব তো ইয়াৰ ভিডিও ডেসক্ৰিপশনত দি দিম মই বনাই থৈছো আগতে ভিডিও পাৰ্শিয়াল ফ্ৰেকশন যোনটো তোমালোকক ইন্টিগ্ৰেশ্যন হেল্প সলভ কৰাত হেল্প কৰিব তো এখিনি কিছুমান বস্তু আমি গুৰুত্ব দিব লাগিব সো দ্যাট আমাৰ ইন্টিগ্ৰেশ্যন ষ্ট্ৰং হয় আৰু প্ৰবলেমছ বিলাক আমি ৰিভাইজ কৰি থাকিব লাগিব সলভ কৰি থাকিব লাগিব ঠিক আছে তো এটা নোট লিখি লোৱা ইটস এ ভেৰি ইন্টাৰেষ্টিং থিং যে ইন্টিগ্ৰেশ্যন অফ f dash x divided by fx dx is equal to ln of fx plus c ln মানে log fx logarithm ফাংশনৰ কথা কৈছে এটো হল ফৰ্মুলা মানে f dash x মানে কি fx ৰ ডিফাৰেন্সিয়েশনটো যদি ওপৰত থাকে আৰু তলত যদি fx থাকে তেতিয়া কি হয় ln of fx plus c হ'ব এটো বহুত বেছি ইম্পৰ্টেন্ট হয় আৰু কেনেকে হয় এটো আমি এবাৰ ফাৰ্স্ট চাই লওঁ সো তোমালোকে এই প্ৰবলেমটোত আমি সাপোজ ধৰলো let fx equal to t তো ডিফাৰেন্সিয়েট কৰিলে উইথ ৰেসপেক্ট টু x ডিফাৰেন্সিয়েট কৰিম এটো কি হ'ব f dash x হ'ব না f dash x dx equal to কি হ'ব স্যাৰ dt হ'ব df by dx তো কেটো আমি f dash x লিখো তো f dash x dx equal to কি পাম আমি dt পাম ঠিক আছে তো ইয়াক যদি আমি ৰিপ্লেস কৰি দিও কোৱেশ্চনটো f dash x dx ৰ জায়গাত আমি কি লিখি দিম স্যাৰ integration of dt divided by t আৰু integration of t 1 by t কি হয় ln of t plus c হয় আৰু t জায়গাত আমি কি ৰিপ্লেস কৰিম ln of fx plus c সো এটা বহুত বেছি ইম্পৰ্টেন্ট হয় তো আমি ইয়াত প্রুফটো গম পাই গলো ভালকে আৰু তোমালোকে যদি মনত ৰাখি থোৱা ইটস ভেৰি গুড তো আমি দেখি পিনে গম পাইম ন 1 plus x square ৰ ডিফাৰেন্সিয়েশন কি হৈছে twice x ওপৰত আছে তো ডাইৰেক্টলি আমি আনসাৰটো গমে পাওঁ যে ln of 1 plus x square হ'ব বা log of 1 plus x square হ'ব একো প্ৰবলেমে নাই তো ইয়াক আমি সলভ কৰিম এতিয়া লাহেকে তো সেম ওয়েত আমি ট্রাই কৰিম ইন্টিগ্ৰেশ্যন অফ twice x by 1 plus x square dx তো কি কৰিম আমি let 1 plus x square equal to t তো 1 plus x square তো ইয়াক ডিফাৰেন্সিয়েট কৰিলে তো 0 হৈ যাব x square তো কৰিলে কি হ'ব 2x হ'ব is equal 2x dx equal to কি হ'ব dt তারমানে 2x dx equal to কি পালো আমি dt পালো তো ইয়াত তো এটোই আছে 2x dx আছে না তো আমি ভালকে চালে কি পুট কৰি দিব পাৰিম ইয়াত ইন্টিগ্ৰেশ্যন অফ তো ফাইনাল ইন্টিগ্ৰেশ্যন তো কি হ'ব dt upon t which is log modulus of t plus c তো log লিখিব পাৰা ln লিখিব পাৰা একো প্ৰবলেম নাই log কি হ'ব 1 plus x square plus c এই মডুলাস তো কিয় দিও কাৰণ লগাৰিথম ফাংচনটো হদায় কোড ডিফাইন হয় যেতিয়া হি এটা পজিটিভ ভ্যালু হয় কাৰণ log x ৰ ডোমেইন কি হয় লগৰ নেচাৰেল লগৰ ডোমেইন কি হয় পজিটিভ ৰিয়েল নম্বৰ বাট 1 plus x square তো হদায় পজিটিভ বিকজ x square is positive তো আমাক মডুলাস দিলেও কারেক্ট হ'ব নিদিলেও কারেক্ট হ'ব সো দিস ইজ দ্য ফাইনাল আনসার of this problem ঠিক আছে
তো আমি লাহে লাহে বস্তুবোৰ শিকি যাম কিছুমান কোৱেশ্চন ইজি লাগিব কিছুমান কোৱেশ্চন টাফ লাগিব হয় নাই নেক্সট প্ৰবলেমটো চোৱা log x or square divided by x কি দিয়া আছে ইন্টিগ্ৰেশন অফ log x or ওপৰত স্কয়াৰ দিয়া আছে divided by x dx ফাইন কৰিব ঠিক আছে এতিয়া আৰু এটা বস্তু মই তোমাক শিকাই দিম যদি ইন্টিগ্ৰেশন অফ fx to the power n into f dash x dx দিয়া থাকে ইয়াৰ ডাইৰেক্ট আনসাৰটো কি হ'ব fx whole to the power n plus 1 divided by n plus 1 years plus c এটো ফর্মুলা বহুত বেশি ইম্পর্টেন্ট হয় fx মানে ফাংশন যেনে কি এটা log x ফাংশন হয় না তো বেসিক্যালি at log x to the power square আছে at n to 2 হয় আর log x এর ডিফারেন্সিয়েল 1 by x হয় না তো এটো গুটেটো এই ফর্মুলাতে পড়ি আছে আমি এনেকেও সলভ কৰিব পাৰো t লো সলভ কৰিব পাৰো তো এই দুটা ইয়াৰ প্ৰুফটো সিমিলাৰলি ইয়াৰ নিচিনাকে কৰিলে হ'ল তোমালোকে নিজে এবাৰ ট্ৰাই কৰিবা বাট ইয়া মই ৰাখি থব পাৰিলে বহুত বেছি ভাল তেতিয়া কোৱেশ্চনৰ আনসাৰটো আমি কৰা আগতে গম পাই যাম ও ইয়াৰ ডিফাৰেন্সিয়েশনটো তো ইয়াতে হুমাই আছে তো কিয় নোৱাৰি হয় না তো ঠিক আছে সিমিলাৰলি আমি কি লম ইয়াতো লেট log x equal to t লম তো log x ৰ ডিফাৰেন্সিয়েশন কি হয় স্যার 1 by x dx equal to dt এনেকে তো আমি সলভ কৰো হৈ গল এটো 1 by x তো অলৰেডি ইয়াত আছে এটো 1 by x এ হয় না আমি আৰু এবাৰ যদি ভালকে চাও ইন্টিগ্ৰেশনটো কি দিয়া আছে log x whole square 1 by x তো মই এনেকেও লিখিব পাৰো 1 by x dx তাহলে তোমালোকৰ আৰু ক্লিয়াৰ হৈ যায় এটা log x ৰ জায়গাত আমি t square ললো 1 by x ৰ জায়গাত কি 1 by x dx ৰ জায়গাত কি ললম dt ললম তো আমি কনভার্ট কৰি ললো এটা স্ট্যান্ডার্ড ফর্মত কারণ ইয়াৰ ফর্মুলা আমি জানো কি হয় t to the power 2 plus 1 divided by 2 plus 1 plus c আর যদি আমি সিম্পলিফাই করলো t মানে কি স্যার log x to the power cube divided by 3 plus c তো ইয়াতে আমি মডুলাস log x লম কারণ x log এ হতে কি ভ্যালু ল পজিটিভ ভ্যালু ল তো এটো বহুত সিম্পল কোৱেশ্চন হয় বহুত একো টাফ নাই জাস্ট এইখিনি কথা আমি যদি গম পাই যাও এটো কোৱেশ্চন ইজিলি সলভ কৰিব পাৰিম এই ইজি কোৱেশ্চন বিলাকৰ পৰা আমাৰ কনফিডেন্স বুস্ট হ'ব আৰু আমি হাই লেভেল প্ৰবলেম গৈ কিনে সলভ কৰিব পাৰিম ইটস ভেৰি ইম্পৰ্টেন্ট থিং ঠিক আছে তো কিবা ডাউট থাকিলে কমেন্ট সেকশনত লিখি দিবা স্যার এটো স্টেপ বুজি নাপালো বা মেসেজ কৰিও মোক কব পাৰা কন্টাক্ট নম্বৰ অলৰেডি তোমালোকে পাইছাই ডেসক্ৰিপচনত পাই যাব ঠিক আছে সো আমাৰ এই মেটাৰ যে আমি এনি হাউ ক্লাস 12 ৰ ৰিজাল্ট ভাল কৰিবলৈ যোনে যোনে ভিডিওটো চাই আছে যদি ভাল পোৱা লাইক কৰি দিবা ইটস ভেৰি ইম্পৰ্টেন্ট যাতে মইও ইমপ্ৰুভ কৰিব পাৰো অলপ বস্তুবিলাক স্লো হৈছে ফাস্ট হৈছে বিলাক তোমালোকে জনাবা ঠিক আছে স্যার কোৱেশ্চন নম্বৰ 3 এটো অলপ ডিফাৰেন্ট স্যার বাকি দুটা কোৱেশ্চনটো আমি পাৰি গৈছো স্যার এটো কেনে কৰিম সো ইটস লুক লাইক বিট ডিফিকাল্ট বাট ওপৰৰ কোৱেশ্চন কিটা আতি সেম আমি অকনমান যদি ব্ৰেইনটো খটাব পাৰো তেতিয়া এটো কোৱেশ্চন হৈ যাব স্যার ও স্যার কেনে কৰিম 1 by x plus x log x dx এটো দিয়া আছে আমি কি কৰিম স্যার এটা কাম কৰি চাও log x or integration 1 by x হয় তো মোক 1 by x তো কেনেবাকে পাও পাৰো নি অফ কোর্স পাও পাৰো স্যার ইয়াত যদি মই 1 by x এটা কমন লৈ লও তো কি হ'ব 1 plus log x হ'ব না আর দুটাতে x আছে x into 1 x into log x তো লৈ লও হল এটা ফায়দা হৈ গল মানে এটা কারণ 1 এর ডিফারেন্সিয়েশন 0 log x এর ডিফারেন্সিয়েশন 1 by x তো ইয়াক t ললে আমাৰ কাম বনি যাব স্যার বনি ওকে let 1 plus log x equal to t so 1 or differentiation to 0 plus log x or differentiation are 1 by x dx equal to dt ঠিক আছে বেসিক বস্তু তো এটো আমি পাই গলো তো আমি ইয়াত পুট কৰি দিব পাৰিম ইন্টিগ্রেশন অফ কি দিয়া আছে স্যার 1 upon x into 1 plus log x স্যার dx স্যার ঠিক আছে স্যার এতিয়া 1 by x dx তো আমি কি জানো 1 by x dx তো আমি কি পালো dt তো 1 by x into dx তো আমি ডাইরেক্টলি dt লব পাৰিম dt upon a 1 plus log x তো t লৈছিলো তো এটা তো হল তো 1 by t ইন্টিগ্রেশন আমি আকৌ জানো ন log কি হয় mod t plus c
আৰু mod t ৰ জায়গাত এটা আমি কি পুট কৰি দিম স্যাৰ log of mod of 1 plus log x plus c সে ইয়াৰ লৈকে যদি কোৱেশ্চনটো সলভ কৰি আহা মাৰ্কস কাটি দিব বিকজ আমি t কি হয় আমিতো নাজানো ন t টো আমি ধৰিহে লৈছো আমি হে t টো ৰিপ্লেস কৰি আহিবই লাগিব এক্সামত আদাৰৱাইজ আমাৰ কোৱেশ্চনটো ভুল হৈ যাব বিকজ আমাক কোৱেশ্চনটো x ত দিছে তো আমি সলিউশনটো x তে উলিয়াই আহিব লাগিব ইমানখিনি কষ্ট কৰা ফল এনে গুছি যাব যদি t ত ৰাখি থোৱা আৰু এটো আমি ইনডেফিনিট ইন্টিগ্ৰেশন সলভ কৰিছো চ্যাপ্টাৰটোৰ নাম ইনডেফিনিট ইন্টিগ্ৰেশন কেলে হয় কাৰণ ইয়াত প্লাস c এটা থাকে আৰবিট্ৰাৰি কনস্ট্যান্ট আৰু এই প্লাস c টো যদি নিলিখা তেতিয়াও বহুত বেছি প্ৰবলেম হ'ব ঠিক আছে সো আমি তিনটা প্ৰবলেম এতিয়ালৈকে বুজি পালো নেক্সট ফোৰ্থ প্ৰবলেমটো আমি সলভ কৰিব ট্ৰাই কৰিম ফোৰ্থ প্ৰবলেমটো কেনেকুৱা হ'ব পাৰে চাওঁচোন আমি কেনেকৈ সলভ কৰিব পাৰো the কোৱেশ্চনটো sin x দিয়া আছে স্যাৰ ওকে আকৌ সাইনৰ ভিতৰত স্যাৰ কিবা দিয়া আছে cos x স্যাৰ ও ইন্টারেস্টিং দিয়া এক ৰিলেশনটো আমি সাইনটো বাদ দিয়া সাইনৰ ভিতৰত x কি সোমাই আছে cos x এই cos x টোক আমি কিবা এটা হেল্প ললে ফাইদা হ'ব নেকি cos x ৰ ডিফাৰেন্সিয়েশন স্যাৰ -sin x আচ্ছা sin x টো ইয়াতে বহি আছে তো কিবা এটা উপায় লগাও যোনটোতে ইন্টিগ্ৰেশনটো আমি সলভ কৰি লব পাৰো তো ইটস লাইক ওকে ফাইন লেট ধৰলছ এক সেকেন্ডৰ কাৰণে এই cos x ৰ ভিতৰৰ পোৱালিটো ললো t তো cos x ৰ ডিফাৰেন্সিয়েশন স্যাৰ -sin x আৰু এটা আহিব dx স্যাৰ dt আহিব ইমানখিনি এতিয়ালৈকে আমি বুজি পাই গলো হয় ন অফ কোর্স বুজি পাইছো এতিয়া এই sin x dx তো আমি -dt লব পাৰো নেকি পাৰো কাৰণ sin x dx মাইনাস তো এফালে লৈ গলে -dt হ'ব ন হৈ যাব স্যাৰ বহুত বঢ়িয়া তো এই কোৱেশ্চনটো যোনটো আছিলে এই sin x dx ৰ জায়গাত আমি কি লিখিব পাৰো এটো মাল্টিপ্লিকেশন আছে ন তুমি এটো কোৱেশ্চনটো এনেকেও লিখিব পাৰো sin x cos x into sin x dx ইছু থৰি না এতিয়া আমি cos x ৰ জায়গাত t পুট কৰিম sin t আৰু sin x dx ৰ জায়গাত কি পুট কৰিম স্যাৰ -dt দিয়া আছে তো -dt পুট কৰি দিয়া মাইনাস তো বাহিৰলৈ ওলাই না sin t dt হৈ গল আৰু sin t with respect to t integration কি হয় স্যাৰ স্যাৰ -cos t হয় ওকে তো মাইনাস অলৰেডি আছে বাহিৰত তো -cos t plus c ললো মাইনাস মাইনাস প্লাস হৈ গল আৰু cos t জায়গাত কি পুট কৰিম t তো জায়গাত cos x পুট কৰিম ন cos x plus c so these are four solution গুটেকিটা সলিউশনৰ মই pdf টো তোমালোক দি দিম যাক যাক দৰকাৰ হৈছে সলিউশন লিখি লব আদাৰৱাইজ যোনে লিখি লৈছে ইটস ভেৰি গুড তো নেক্সট চ্যাপ্টাৰত আমি আৰু নেক্সট চাৰিটা কোৱেশ্চন সলভ কৰিম তো এনেকৈ আমি এটা এটা এক্সাৰসাইজ শেষ কৰিম তো তোমালোকে মোৰ লগত থাকা it will be very helpful for you until the answer আপুনি যে কোৱেশ্চনস কৰাইছিলে তো আজি মই ম্যাথছত ইমান মাৰ্কস পাইছো সো stay tuned যোনে যোনে সাবস্ক্ৰাইব কৰা নাই মাইন্ড ব্লোইং ম্যাথছ সাবস্ক্ৰাইব কৰি দিয়া মই আইজে স্যাৰ সলভক একাডেমিৰ ফ্যাকাল্টি হয় কোচিংত পঢ়াও আইআইটিৰ পৰা মাস্টাৰ্স সো আই নো কি ম্যাথছ তোমালোকক কেনেকৈ পঢ়ালে বুজি পাবা তো যোনে ফিল কৰিছে ফাষ্ট হৈছে তোমালোকে আকৌ চোৱা ভিডিওটো যোনে ভাবিছা অলপমান স্যাৰ স্লো চলি আছে তো 1.5x কৰি লোৱা স্পীড বঢ়াই লোৱা দিগদাৰ থৰি না তো এনেকৈ নেক্সট কোনকিটা কোৱেশ্চন কোনটো এক্সাৰসাইজ সলভ কৰি দিব লাগে কমেন্ট সেকশনত লিখি দিবা আজিৰ কাৰণে বাই থ্যাংক ইউ